নমস্কাৰ মই সাধনা আপোনালোক সকলোকে আমাৰ এই ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনালোঁ আজি এফালে অলপ ওলাই আহিলোঁ মানে বালিজান ঘাটলৈ মা আহিছিল আমাৰ ঘৰলৈ মা আৰু ভতিজা এজনী সিহঁতক অলপমান ফুৰাওঁ বুলি এইফালে লৈ আহিলোঁ এইখিনি বহুত ধুনীয়া ঠাই কেতিয়াবা মন চন বেয়া লাগিলে আমি এইফালে ওলাই আহোঁ নৈ কাষৰীয়া অঞ্চল চাপৰি আছে বগৰী যথেষ্ট আছে অজস্ৰ বগৰী গছ মানুহে ইয়াৰ পৰা বগৰী বুটলি নিয়ে আচাৰ বনাবলৈ আৰু খাবলৈ আমিও আহিলোঁ মোনা চোনা লৈ আহিছোঁ বগৰীও অলপ বুটলি লৈ যাম বুলি এইখন লখিমপুৰ জিলাৰ কানিয়াজান অঞ্চলৰ পিয়ান চাপৰি বগৰী গছেৰে ভৰপূৰ এই চাপৰিক বগৰী চাপৰি বুলিও কয় মুকলি পাই আমাৰ ল'ৰা ছোৱালীকেইটাই ইয়াত খুব ভাল পাইছে এয়া চাওক আমাৰ ভতিজাজনীয়ে কাৰাটে আৰম্ভ কৰিয়ে দিছে সঁচাকৈ এখন খুব ধুনীয়া ঠাই প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এইখন এখন বনভোজ খাবৰ বাবেও উপযুক্ত ঠাই এই নদীখনক খেৰখুটি নদী বুলি কয় এই নদীখনেই লখিমপুৰ জিলা আৰু মাজুলী জিলাক দুভাগ কৰিছে নদীখনৰ উত্তৰ পাৰে লখিমপুৰ জিলা আৰু দক্ষিণ পাৰে মাজুলী জিলা এইখন নদীৰ ওপৰতে এখন বাঁহ কাঠৰ দলং আছে যিখন প্ৰায় 300 মিটাৰমান দীঘল হ'ব খৰালি এই দলংখনেৰে মানুহ পাৰাপাৰ হয় বাৰিষা অৱশ্যে দলংখন খুলি থোৱা হয় তেতিয়া ইয়াত নাও বা ফেৰীৰে মানুহ পাৰাপাৰ হয় কিমান এটা ধুনীয়া পৰিৱেশ চাওকচোন দেখিলেই মন প্ৰাণ জোৰ পৰি যোৱা এটা পৰিৱেশ সৰুতে আমি যেতিয়া মামাৰ ঘৰলৈ আহিছিলোঁ মাজুলীলৈ তেতিয়া আমাৰ অন্যতম আকৰ্ষণ আছিল ব্ৰহ্মপুত্ৰৰ বালিচৰবিলাক তাত আমি খুব ধেমালি কৰিছিলোঁ বালিঘৰ সাজিছিলোঁ শামুক বুটলিছিলোঁ কিমান যে ভাল লাগিছিল আজি আমাৰ ছোৱালী আৰু ভতিজায়ো ইয়াত খুব খেলিছে শামুক বুটলিছে দলঙতো উঠিছে খুব ভাল পাইছে সিহঁতে ব'লকচোন দলংখনৰ ওচৰলৈ যাওঁ আৰু এপাক উঠি চাওঁগৈ এইখনেই সেই দলংখন ভাল লাগিছে নহয়নে আৰু এই নদীখনত বহুবোৰ খৰালি হাঁহ চাকৈ চকুৱা চৰাই চৰি থাকে নদীখনৰ পৰা যেতিয়া চৰাইখিনি উৰি যায় দেখিবলৈ এনে সুন্দৰ লাগে বগৰী গছৰ পৰা বুটলি ল'লোঁ কালিলৈ ৰ'দত বহি দিনত খুন্দি নিমখ জলকীয়া দি আৰু খাবা আহে আৰু ব'লক এতিয়া এই চেনেলৰ জৰিয়তে মোৰ লগত জড়িত আৰু মই পোৱা বিভিন্ন অভিজ্ঞতা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম গতিকে চেনেলটো চাব বুলি আশা কৰিম পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই